অসুস্থ তেখেত বহুত দিনৰ পৰাই, আজি প্ৰায় 4-5 বছৰ ধৰি, আজি 2 বছৰ আগৰ পৰা বেছি হ'ল। আগতে ধৰা মইতো বম্বেত থাকোঁ, তেখেতে নিজে ৰান্ধি বাঢ়ি খাই এতিয়া সেইটো কৰিব নোৱাৰা হ'ল। তাৰপৰা মই মোৰ লগতে লৈ গৈছিলোঁ, তাতে আছিলে। তাৰপৰা আজি কিছুদিন ধৰি গা বেছি হোৱা দেখি মই ছেপ্টেম্বৰ মাহত লৈ আহিলোঁ, কাৰণ মই কিবাকিবি উল্টা পুল্টা সপোনো দেখিছোঁ, বেয়া সপোন। গতিকে মই বোলো অসমতে লৈ যোৱা ভাল, তাত কিবা এটা হৈ গ'লে মই কি কৰিম, ইয়াততো সকলো আশা, তোমালোক আছে, সকলো আশা। সেইকাৰণে লৈ আহিলোঁ ছেপ্টেম্বৰত। তাৰপৰা হস্পিটেলত জি এম চি এইচত নিয়া হৈছিলে 23 ছেপ্টেম্বৰত। তাৰপৰা 4 অক্টোবৰলৈকে তাত ৰাখিলে হস্পিটেলত। তাৰপৰা ডক্টৰে ক'লে আমি আমাৰ কৰিবলগীয়াখিনি হৈ গ'ল আৰু, এতিয়া ঘৰলৈ লৈ যাওক। মই বোলো ইয়াৰ মানেটো কি হয়, ইয়াৰ মানেটো এটা বুলিয়ে জানো আৰু, যিটো আৰু ভাবে আপুনি তেনেকৈ লৈ আহিলোঁ। তাৰপিছতো এতিয়া একদম উঠিব নোৱাৰা অৱস্থা আৰু, এটা ছাইড পূৰা ফুল লেগ পেৰালাইচিছ। আগতে অলপ আছিলে, হস্পিটেলত যোৱাৰ আগতে ধৰা অকণমান বাথৰুমটোকে যাব পাৰিছিলে, এতিয়া সেইটোও নাই আৰু, চব কাম বিচনাতে আৰু, চবেই মই ইমান দিন কৰি আছিলোঁ, সেইটোৱে কথা, কি ক'ম আৰু। 4:35 মইতো এনেই মোক মাতি থাকে, আজি বোলো বহুত দেৰি মাত বোলো নাই, মোৰো টোপনি চোপনি নোহোৱা হৈছে, কটিকা আচা বেয়া হৈ গৈছে, মই বাথৰুম যাওঁ বুলি বোলো। অকণমান সেই সময়তে মোৰ চকু লাগিছিলে, মই প্ৰায় 2:30 বজালৈকে শুৱাই নাই, অলপ চকু লাগিলে বোলো বাথৰুম গৈ আহোঁ। তাৰপৰা দেখিছোঁ ভৰিখন বিচনাৰ পৰা বাহিৰত পাৰ হৈ আছে, মাতিছোঁ বোলো নাই, মাত চাত নাই, উশাহ লোৱা নাই। লাহেকৈ ভৰিখন উঠাই দি পেলাই এই কাষৰ ল'ৰাটো ভাইটিটো প্ৰাঞ্জলক মাতিলোঁ, পাপু চাইছোঁ না বোলো, অলপ সন্দেহ হৈছে, কি ক'লে নাই গ'ল বোলে। নৱগ্ৰহত কৰিব নেকি বিমল? অঁ, বিমল বৰা তাৰ লগত ফোনত কেইবাবাৰো কথা হ'ল, কাৰণ তেখেত এজন নাম কৰা মানুহটো, তেখেতক সন্মান সহকাৰী কৰি কৰিলে ভাল আৰু, সেইটোৱে কথা। সেইটো মই কৈছোঁ আৰু, তেওঁলোকে যেনেকৈ ভাবে মোৰ কাৰণে কৈছোঁ আৰু, তেখেতক ঘৰটো দি দিয়া উচিত, তেখেতে চৰকাৰৰ ঘৰটো পোৱা নাই। বাকী যিখিনি ক'ব লাগে মই কৈছোঁৱে, চেনেলক মামালৈও, হিমন্ত মামালৈও অনুৰোধ কৰিছোঁ, ক'বলগীয়াখিনি কৈছোঁ।